স্বাগতম জনাইছোঁ মোৰ এটি নতুন ভিডিঅ'লৈ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে। আজি মই এযোৰ মেখেলা চাদৰ ফেব্ৰিক কৰিব লৈছোঁ। প্ৰথমতে মই কাপোৰযোৰত এনেধৰণৰ লেচ লগাই লৈছোঁ। লেচ লগাই হোৱাৰ পাছত এখন কাগজত ফুল আঁকি লৈ সেই কাগজখনৰ ওপৰত জোখমতে চাদৰখন ৰাখি ফুলবোৰ আঁকি লৈছোঁ। ফুলবোৰ আঁকি হোৱাৰ পাছত ফেব্ৰিক কালাৰ সেউজীয়া আৰু হালধীয়া ৰং লৈ পাতত ৰং কৰি গৈছোঁ। ফেব্ৰিক কালাৰ কৰিবলৈ সাধাৰণতে সহজেই হয়। আপোনালোকেও ফেব্ৰিক কালাৰ ব্যৱহাৰ কৰি খুব কম সময়ৰ ভিতৰতে নিজলৈ এযোৰ ধুনীয়া মেখেলা চাদৰ বনাই ল'ব পাৰিব। কাপোৰযোৰ মই মোৰ বা এজনীলৈ বনাইছোঁ। কাপোৰযোৰ বনাওঁতে মোৰ বান্ধৱী নয়নাই বহুত সহায় কৰি দিছে। পাতখিলা ধুনীয়া দেখিবৰ কাৰণে সেউজীয়া আৰু হালধীয়া দুয়োটা ৰং এনেদৰে মিক্স কৰি লৈছোঁ। এতিয়া ফুলবোৰত ফেব্ৰিকৰ ৰঙা ৰংটো ব্যৱহাৰ কৰি গৈছোঁ। ফুলবোৰত ৰং কৰি হোৱাৰ পাছত ফুলবোৰ আৰু অলপ ধুনীয়া দেখিবৰ বাবে ফেব্ৰিক ক্ৰাইলৰ লিকুইড গ্লিটাৰ ব্যৱহাৰ কৰিছোঁ। মই ইয়াত গল্ডেন কালাৰৰ গ্লিটাৰটো লৈছোঁ। ফেব্ৰিক কালাৰ কৰি হোৱাৰ পাছত মই চাদৰখনত দহি বাতি গল্ডেন কালাৰৰ সৰু সৰু ষ্টনবোৰ লগাই দিছোঁ। এতিয়া মই মেখেলাখনো চিলাই তাত সৰু সৰু গল্ডেন কালাৰ ষ্টনবোৰ লগাই দিছোঁ। আৰু মোৰ কাপোৰযোৰ ইতিমধ্যে কমপ্লিট হৈছে।
আৰু এতিয়া মই বাক পিন্ধাই আপোনালোকৰ কাপোৰযোৰ দেখাম কেনেকুৱা লাগিছে আপোনালোকে কমেণ্টত জনাবলৈ নাপাহৰিব আৰু যদি ভিডিঅ'টি চাই ভাল লাগিলে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আজিলৈ আহিছোঁ বাই বাই